নমস্কাৰ, মই বুলিছ কিচেন ৰেচিপি চেনেলটোলৈ সকলোকে স্বাগতম জনালোঁ। আজি গাঁৱলৈ যাবলৈ ওলাইছোঁ। আজি মাঘৰ 1 তাৰিখ আৰু 2 তাৰিখ দুইদিনে কাৰ্যসূচী আৰম্ভ হ'ব সোণালী জয়ন্তীৰ। তাৰে সকলোবোৰ দৃশ্য দেখুৱাই থাকিম আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাই থাকিব। এয়া মাৰাথান দৌৰ প্ৰতিযোগিতাৰ বাবে সাজু হৈছে। এয়া আমাৰ বৰপুখুৰী সোণালী জয়ন্তীৰ গেট। এয়া যাই থাকিব লাগিব অলপ। বৰপুখুৰী শিশু খেল সোণালী জয়ন্তী বৰ্ষ উদযাপন পৰম শ্ৰদ্ধাৰ সোণালী জয়ন্তী উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি মহাশয় প্ৰমুখ্যে সন্মানিত আজি আমাৰ ইয়াত উপস্থিত থকা ব্যক্তিসকল অঞ্চলৰ
গছপুলি ৰুব এয়া গছপুলি ৰুব সম্মানীয় মহানমান আদৰণি জনাইছে আৰু আদৰণি জনোৱাৰ পিছতে তেখেতক বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছো কৃষ্ণ অ হৰি অ ৰাম কৃষ্ণ আমি সম্মানীয় ডেকা ছাৰক বৃক্ষৰোপণ কৰিবৰ কাৰণে অনুৰোধ জনাইছো অন্যগৰাকী ৰূপকৰ কাষলৈ আমি আগবাঢ়িব বিচাৰিছো অকণমান পশ্চিম দিশলৈ যাম সকলোকে অংশগ্ৰহণ কৰিব পাৰিম কৃষ্ণ কৃষ্ণ হৰি মন্টু কলিতা গোলক শইকীয়া হরেশ্বর কেও মই নাম সমূহ গাইছো আপোনালোকে এফালৰ পৰা মন কৰিব সন্মানীয় প্ৰতিষ্ঠাপকদ্বয় সোণালী জয়ন্তী উদযাপন সমিতিৰ সন্মানীয় এভাগি ভক্তৰে আমাৰ আদৰণি কমিটিৰ সদস্য এগৰাকীয়ে আদৰণি জনাইছে তেখেতসকলৰ সংগীত পৰিৱেশন কৰিবৰ কাৰণে মই অনুৰোধ জনাই থলোঁ প্ৰত্যেকে সোহাতৰ জৰীডাল পাই নিব আমি আনুষ্ঠানিকভাৱে পতাকা উত্তোলন কৰিবৰ কাৰণে তিনিওগৰাকী সভাপতি স্বাগতম হৈছোঁ চৰকাৰী মানুহ অতি ব্যস্ততা আৰু ইতিমধ্যে তেওঁ আমাক ফোনযোগে জানিবলৈ বিচাৰিছে গুৱাহাটীৰ পৰা আৰু দিল্লীৰ পৰা এটা বিশেষ গোট অহাৰ কাৰণে তেওঁ আমাৰ মাজত আহিব নোৱাৰাৰ কাৰণে তেওঁ আপোনালোকৰ ক্ষমা বিচাৰিছে আটাইলৈকে মই শ্ৰদ্ধা নিবেদন কৰি সৰস্বতী পূজাকে আদি কৰি তেনেধৰণৰ কাৰ্যসূচী কৰাৰ লগতে বিভিন্ন ফুল ফৰ্মৰ যিবিলাক আমাৰ নাটক আছিলে
এটি পয়সা এনে বিভিন্ন নামকিয়া যিটো দুর্যোগ আছিলে যিটো আন্দোলন আছিলে যিটো ভয়াবহতা তেওঁলোকৰ যিটো প্ৰতিষ্ঠা কৰিছিলে তেওঁলোকৰ উদ্দেশ্য সফল ইচ্ছা কৰিছোঁ আমি যাতে আমাৰ সমাজখনৰ হৈ বিশেষভাৱে এই অঞ্চলৰ ৰাইজ পোন প্ৰথমে মই আপোনালোক আটাইলৈ ভোগালী বিহুৰ শুভেচ্ছা জনাইছোঁ লৈল রাম তুমি প্রিয়তম পরম দেবতা জানিয়া লইল হরণ কৃষ্ণ হাই করে দি হাই কি খাই আসা মাকে আসা সভাপতি শরৎ চন্দ্র বৰা ডাঙৰীয়া, সম্পাদক তলিত গগৈয়া, পদুমকলি সংঘৰ সভাপতি ধ্ৰুৱজ্যোতি চগৰীয়া,
ভাল লাগে, সাবস্ক্রাইব, লাইক, শেয়ার, কমেন্ট করিব।